হে কৃপালু বৈষ্ণৱ সমস্ত, ভাগৱতৰ একাদশ স্কন্ধৰ নিমি নৱসিদ্ধ সংবাদৰ অষ্টাদশ ভাগী পাঠ আৰু পৰ্যালোচনালৈ আমি আপোনাক সবক সেৱা জনাইছোঁ। আমি যোৱা ভাগী পাঠ আৰু পৰ্যালোচনাত কৰভাজন সিদ্ধৰ ভগৱানৰ বিভিন্ন মূৰ্তি, পূজাবিধি আৰু নাম কথন ই শীৰ্ষক পাঠ পৰ্যালোচনাৰ প্ৰথম ভাগ আগবঢ়ালোঁ। আজি বাকী অংশৰ পৰা দ্বিতীয় ভাগ পাঠ পৰ্যালোচনা আমি আগবঢ়াবলৈ আপোনালোকৰ চৰণৰ সেৱা ধৰিছোঁ। হে হেন হে ভকত প্ৰিয় প্ৰভু কাম তোমাৰ চৰণে সদা থাকুক প্ৰণাম যোগ অনুৰূপে ৰূপ নাময় সন্ত মহন্ত কলে ম হৰি এ প্ৰবন্ধে শেষা দেখি দি যিজন নি কলিত আছে যত মুণ কলির গুণ কমহা জ্ঞানী যিটো জানে চাৰি যুগ মাজত কলিক শ্ৰেষ্ঠ মানে কলি তততে যিটো গুণ নাম গাৱে এতেকে সমস্তে সিধি দুজনে পাৱে ও সত্য যোগে ধ্যান কৰি যজ্ঞততে তাত যেন ফল পাৱে নৰে দাপৰে পূজাত কলিত কীৰ্তন কৰি পাৱে তেন গতি ব্ৰহ্মাৱাদী দেৱতাংক নপান্ত সম্প্ৰতি কৰভাজন সিদ্ধই নিমিৰজাক বিকট কৰিছে। হে নিমিৰজা, সত্য যুগত দিব্য ব্ৰহ্মচৰ্য ৰূপ পালন কৰি
ভগৱন্তৰ শুদ্ধ ধ্যান ৰূপক আশ্ৰয় কৰি ভগৱন্তৰ পবিত্ৰ নাম জপ কৰি ঈশ্বৰক উপাসনা কৰিছিলে। সত্যযুগত সন্ত মহন্তসকলে ভগৱন্তৰ দশ নাম জপ কৰি ভগৱন্তৰ আশীৰ্বাদক সাক্ষাৎ কৰিছিলে। তেতা যুগত ভগৱন্তৰ সন্ত মহন্ত নিৰ্গুণ উপাসকসকলে ভগৱানৰ অষ্ট নাম জপ কৰি ভগৱন্ত প্ৰভুৰ সান্নিধ্য লাভ কৰিছিলে। আৰু দ্বাপৰ যুগত ভগৱানৰ দ্বাদশ নাম জপ কৰি দ্বাদশ নাম স্মৰণ কৰি সন্ত মহন্তসকলে ভগৱন্তৰ আশীৰ্বাদক অনুভৱ কৰিব পাৰিছিলে। কিন্তু হে নিমি ৰজা, কলিৰ প্ৰজাৰ মহাভাগ্য, ব্ৰহ্মা হৰ আদিও কলিত মনুষ্যৰূপেৰে জন্ম লোৱাৰ যেন পাঞ্চা কৰে, ভগৱন্ত কৃষ্ণৰ পবিত্ৰ গুণ যশ আৰু লীলাৰ শ্ৰৱণ কীৰ্তন ভক্তিৰ যোগেদি কলিৰ প্ৰজাই ভগৱন্তৰ সান্নিধ্য অতি সহজেই লাভ কৰিব পাৰে। এই চাৰি যুগৰ মাজত সেইবাবে কলিযুগক শ্ৰেষ্ঠ বুলি কোৱা হৈছে। আৰু যিজন গুণৱন্ত মহাজ্ঞানী সেইজনে নিজেও অনুভৱ কৰে যে সত্যযুগত ধ্যান কৰি, তেতা যুগত যজ্ঞ কৰি, দ্বাপৰ যুগত পূজা কৰি ভগৱন্তৰ যি কৃপাৰ প্ৰসাদ লাভ কৰিবলৈ ভকত সক্ষম হোৱা নাছিলে, কলিৰ প্ৰজাই কেৱল ভগৱন্তৰ পবিত্ৰ নাম বস্তুক শ্ৰৱণ কীৰ্তন কৰি তাতকৈও শ্ৰেষ্ঠ ভগৱন্তৰ আশীষ লাভ কৰিবলৈ সক্ষম হৈছিলে। এই যত পানী সবে সংসাৰ ৰত ভমি মৰে, ও নাহি মহালাভতাৰ কীৰ্তন তপৰে, ও কীৰ্তনতে তৰে ইটো দুৰ্ঘুৰ সংসাৰ, অকীৰ্তনতে সাতে সাধে সিটো গতিয়া পুনাৰ। যিমান প্ৰাণীয়ে এই সংসাৰ ৰূপে মায়াৰ চক্ৰত ভ্ৰমণ কৰি ফুৰে, এই প্ৰাণীবিলাকেও ভগৱন্তৰ পৰম পবিত্ৰ ভকতিৰ পথ হিচাপে ভগৱানৰ গুণ কীৰ্তন কৰিয়েই, ভগৱন্তৰ গুণ কীৰ্তনৰ প্ৰভাৱতেই দুৰ্গৰ সংসাৰৰ দুখ যান্ত্ৰণা কষ্ট আদিবিলাকৰ পৰা সম্পূৰ্ণৰূপেৰে উদ্ধাৰ হৈ যাব পাৰে। এয়াই হ'ল কলিযুগত ভগৱন্তই কৰা কলিৰ প্ৰজাক পৰম পবিত্ৰ কৃপা। এই সত্যতে প্ৰজা বানছে নিতে, ও কৈশানি আমাৰ জন্ম হৈবে ককলিতে, এই কলিত অনেক হৈব হনি পৰায়ণ, এ তৰিবে সংসাৰ সুখে কৰিয়া কীৰ্তন, এ আনুথানে কিছুমাত্ৰ হৈবে কে ভকত, ও ভজিবে প্ৰচুৰ প্ৰজা দাবীৰ দেশত, ও কৃষ্ণৰ চৰণে ধৰি সুদৃহ বিশ্বাসে, এ কৰি কৃষ্ণ কীৰ্তনত ৰিময় প্ৰয়াসে। হি নিমি ৰজা, সত্য তেতা আৰু দ্বাপৰ এই তিনি যুগৰ প্ৰজাসকলেও যিসকল সন্ত মহন্ত ৰূপেৰে ভগৱন্তক উপাসনা কৰিছিলে, সেইসকলেও কলিৰ যুগত নৰৰূপেৰে জন্ম লোৱাৰ ইচ্ছা যেন মনত সদায় পুহি ৰাখে। তেওঁলোকে ভাবে যে আমি যাতে কলিকালত গৈ নৰৰ ৰূপেৰে যাতে জন্ম ল'ব পাৰোঁ, যিহেতু কলিত ভগৱন্তৰ ভক্তিৰ নিৰ্গুণ তত্ত্ব শ্ৰৱণ কীৰ্তনক বৰণ কৰি সত্যযুগৰ ধ্যান
তেতা যুগৰ যজ্ঞ আৰু তাপৰ যুগৰ পূজা এই সমস্তখিনিতকৈ বেছি পবিত্ৰতা অৰ্জন কৰিব পৰা যাব কেৱল ভগৱন্তৰ পবিত্ৰ গুণ আৰু লীলাৰ কীৰ্তনৰ যোগেদি শ্ৰৱণৰ যোগেদি সেইভাবে অন্য অন্য কিছুমান স্থানত স্থানতহে কেৱল হৰিৰ ভকত ৰচনা হ'ব কোত ৰচনা হ'ব যে প্ৰচুৰভাৱে পুজিব দাবীৰ দেশত দাবীৰ মানে আচলতে এখন ঠাই নহয় দাবীৰ মানে বংশানু পৰম্পৰা মতে নিগুণ ভক্তিৰ তত্ত্বক বৰণ কৰি অহা এক শুদ্ধ ভক্তিৰ সংস্কৃতিবান সংস্কাৰ যিসকলৰ লগত ভগৱন্তৰ ভক্তিৰ সংস্কাৰ যুগে যুগে চলি আহিছে যিসকলৰ লগত ভগৱন্তৰ নিগুণ ভক্তিৰ সংস্কাৰৰ ক্ৰম বংশানুক্ৰমিকভাৱে পৰম্পৰাগতভাৱে পদ্ধতিগত শুদ্ধভাৱে নিগুণ ভক্তিৰ পৰম্পৰা প্ৰদৰ্শন হৈ আহিছে সেই এক ঈশ্বৰবাদৰ গভীৰ তত্ত্বক অনুভৱ কৰা দাবীৰ ৰূপী দেশৰ পবিত্ৰ প্ৰজাসকলে ভগৱন্ত কৃষ্ণ ভগৱন্ত ৰামৰ শ্ৰৱণ কীৰ্তন ভক্তিৰ পন্থক গ্ৰহণ কৰি ভগৱন্ত ঈশ্বৰৰ সান্নিধ্য লাভ কৰিব পাৰিব কলি যুগত হে কৃষ্ণৰ চৰণে ধৰি সুদৃঢ় বিশ্বাসে ও করি কৃষ্ণ কীর্তন তরি বয়সে হিত রাম পর্ণিকৃত মালা নদী পয়সিনী অপত্তি শিকাবেরি মহা নদী পয়ুধিনী অজি দেশত থাকে তার ভুন যে যিটো জল অসমস্তে ভকত হইবে হৃদয় নিৰ্মল দেৱ ঋষি ভূত প্ৰীতি পুষ্যে সম্বাৰ উপজিলে লোকত পান চৰু লাগে ধাৰ ও এতে কে কিঙ্করিণী ভকতিবিহীন ও পঞ্চ যজ্ঞ করিয়া পান সরু সুজেরিণ সর্বভাবে মুকুন্দত জিলৈ লৈ শরণ অনুহিৰিণী কিংকৰ পান সৰহী তুজন তাম্যপৰ্ণী কৃতমালা পয়স্বিনী প্ৰতিশ্ৰী কাবেৰী মহানদী আৰু পয়োধিনী ভক্তিৰ পৰম পবিত্ৰ গভীৰ ৰহস্য তত্ত্ব এইবিলাক তাম্রপর্ণী মানে হল ভগবন্ত ঈশ্বরের পবিত্র তিনিগুণাত্মক মায়ার বন্ধনত সংযুক্ত হয়ে থাকিও ঈশ্বরের তত্ত্বক অনুভব করার ব্যবস্থা কীতমালা কীতমালা মানে হল ভগবন্তর ভক্তির রহস্য তত্ত্বক হৃদয়ত অনুভব করে কায় বাক্য আর মনক ভগবন্তর চরণত সমর্পণ করে দিব পড়ার ব্যবস্থা পয়াশ্রিনী পয়স্বিনী পয়স্বিনী মানে হল সমস্তখিনি জগতৰ ঈশ্বৰ কৃষ্ণৰ চৰণত সমৰ্পণ কৰি দিব পৰাৰ ব্যৱস্থা প্ৰতিশ্ৰী প্ৰতিশ্ৰী মানে হল ভক্তি প্ৰতিষ্ঠাৰে ভগৱন্তৰ চৰণ উপাসনা কৰাৰ দিব্য ব্যৱস্থা কাবেৰী যিজনৰ লগত মায়া আৰু মোহৰ বন্ধন কেতিয়াও নাথাকে মহানদী ভগৱন্ত ঈশ্বৰৰ গভীৰ নিৰ্গুণ ভক্তিৰ তত্ত্বৰ প্ৰবাহমান ধাৰা যিজনৰ হৃদয়ত সদায় প্ৰবাহিত হৈ আছে পয়োধিনী ভগৱন্তৰ ভক্তিৰ এই ৰহস্য তত্ত্বক যিজনে জন্মৰ পৰা মৃত্যুলৈকে ধাৰণ কৰি ৰাখিব পাৰিছে নদীৰ নামেৰেই ঈশ্বৰৰ তত্ত্ব ভগৱন্তৰ গংগাৰূপী ভক্তিৰ তত্ত্বক অতি সংক্ষেপে বুজাবৰ কাৰণে নৱসিদ্ধৰ কৰভাজন সিদ্ধই ভক্তিৰ ৰহস্য তত্ত্বৰ প্ৰতিপাদনৰ ৰূপস্বৰূপে এই নদীবিলাকৰ নামবিলাকক স্মৰণ কৰিছে
ভগবন্তর ভক্তিরূপী গঙ্গার পবিত্র প্রবাহ, এই ভারতবর্ষতেই প্রবাহিত হয়ে থাকা চিরপ্রবাহমান নদীরূপী ভক্তির গঙ্গার জলর রূপ লই ঈশ্বরস্বরূপ নারায়ণের নির্গুণ নিরাকার তত্ত্ব যদরে জল যুক্ত পাত্র পাওয়া যায় তারে আকার গ্রহণ করে ঈশ্বর তত্ত্বও ভগবন্তর ভক্তির গভীরতার গভীর রূপ লয়। আর ই যদি তরাং হয় তেতিয়াহলে ভক্তি ধারণ করে ভগবন্তর কৃপার প্রসাদ লাভ করিব নোৱাৰিব। সেইভাবে যি দেশত থাকে তারে ভুঞ্জে যিটো জল, অর্থাৎ যি স্থানত থাকি যেনেকুৱা ধরনের ভক্তির পন্থা গ্রহণ করিব পারে, পরিবেশ অনুসরি, সমাজ অনুসরি, স্থান অনুসরি, কাল অনুসরি ভগবন্তর ভক্তির পন্থা আর পরম্পরা অকনমান হলেও তারতম্য ঘটিব পারে। কিন্তু ভাগবতে দর্শন করা মূল ভক্তির তত্ত্ব কলির পজার কারণে কেবল ভগবন্তর গুঞ্জ আর লীলার শ্রবণ কীর্তন। ভগবন্তর পবিত্র ভক্তিয়ে কলির পজারে ভকতর হৃদয় নির্মল করিব। দেবঋষি ভূতপীত পুষ্য এই সমস্তখিনির যে সাধনা, এই সাধনা কেবল ভগবন্তর নামগুণ শ্রবণ কীর্তন ভক্তির যোগে দিয়ে কলির ভকতে যেন সাধন করিব পারিব। পঞ্চযজ্ঞরূপী ভগবন্ত ঈশ্বরের ওসরত আমার যে ঋণ পঞ্চভূতর পঞ্চতত্ত্ব ঈশ্বরে আমাক ধারণ করেছে খিতিয়প তেজবায়ু মরুৎরূপেরে আমার জীবনের সত্তা। ভগবন্তর ওসরত আমি চিরঋণী হই, ভগবন্তর শরণত আমি সদায় কৃতজ্ঞতা প্রকাশ করি, তেওঁই পঞ্চভূত হই, তেওঁই আত্মা হই, সদায় তেওঁ আমাক ধারণ করে রাখিছে। সর্বব্যাপ্ত সনাতন বিষ্ণুর পবিত্রতা, সর্বব্যাপ্ত জগতত সর্বভূতত আমার কার্য বাক্য আর মনত সমস্তখিনিতে চৈতন্য সত্তারূপে জগতের ঈশ্বর বিষ্ণুই যেন প্রবাহিত হয়ে আছে এই গভীর অনুভবের, আমার সমস্ত পঞ্চভূতরূপী দেহর পঞ্চযজ্ঞ ভগবন্ত ঈশ্বর কৃষ্ণই সাধন করে থাকে, কিভাবে আমি সমস্তখিনি ভগবন্তর শরণতেই অর্পণ করি অতিথিক মান্যতা প্রদান, গৃহৎ ভগবন্তর গুণ কীর্তন জহর সদায় নিরন্তর শ্রবণ কীর্তন, ভগবন্তর পবিত্র শুদ্ধ শাস্ত্রর পর্যালোচনা, ভগবন্তর শরণ সেবার দিব্য উপায় লগতে গৃহর কর্মর লগত বন্ধন হই এই বন্ধনের পৰা মুক্ত হওয়ার ব্যবস্থায় পঞ্চযজ্ঞরূপী কর্ম আমি জীবনত পবিত্রতার সাধন করিব লাগিব। ভগবন্তর ভক্তির তত্ত্বর লগত ভগবন্তর ওসরত আমি ঋণী হয়ে থাকো, কেনো ভগবন্তে ভূতরূপে আমার দেহা, প্রকৃতি রূপে আমার অন্ন বস্ত্র বাসস্থান আর আত্মারূপে অন্তরঙ্গা সত্তা হয়ে তেখেতেই আমার ধারণ করে আছে। ভগবন্তর ওসরত আমি সদায় কৃতজ্ঞতা প্রকাশ করে ভগবন্তর পবিত্র নামগুণ শ্রবণ কীর্তনের যোগেদি কলির পজাই ভগবন্তর সান্নিধ্য প্রত্যক্ষই যেন অনুভব করিব পারে। হে সর্বভাবে মুকুনত জি লইল শরণ, এনু হিরিনি কিঙ্কর পান সরোহী তোজন। মুকুন্দ মানে হল মুক্তিদাতা, মুকুন্দ মানে হল মায়া আর মোহর বন্ধনের পৰা মুক্ত করে দিউতা, যিজনে একান্ত চিত্তে কলিত নররূপে জন্ম লই ভগবন্তর অরুণ চরণত একান্তভাবে আশ্রয় বা শরণ লই কায বাক্য আর মন ভগবন্ত তর্পণ করে দিব পারিছে সিজনে জীবনের পঞ্চযজ্ঞরূপী কর্মর বন্ধনের পৰা নিজক মুক্ত করে ভগবন্তর ভক্তির অরুণ চরণ দর্শনের যোগেদি এই জীবর কর্মবন্ধনের পৰা যেন মুক্ত হয়ে যাব পারে। এই বলে নিমিরজাক করভাজন সিদ্ধ হয় কলিযুগর প্রজার ভক্তির গভীর রহস্য তত্ত্ব বিকত করেছে। দিলে কহরিত হে ভৈল কিত কিত সিতু এতেকে কুলিত, হে কহিলু বিহিত কর্ম ত্যাগ ভকতর, এ ভৈল কীত কীত সিতু
এতেকে কলিত কহিলো বিহিত কর্ম ত্যাগ ভকতর যদি পমাদত পাপ করে সি তোনর এ তথাপি নলাগে তার তার পায় চিত্ত এ শুনি উকনিমি তুমি স্থির করি চিত্ত। হে নিমি ৰজা, একান্ত চিত্তে ভগৱন্তৰ চৰণত যিজনে আশ্ৰয় ল'লে, যিজনে ভগৱন্ত প্ৰভুক মনৰ পবিত্ৰতাৰূপী চিত্ত দান কৰি দিব পাৰিলে, সেইজন কলিযুগত যেন ভগৱন্তৰ ভকতিৰ বলত কীৰ্ত কীৰ্ত হ'ব পাৰে। তেওঁ বিহিত পঞ্চযজ্ঞৰূপী কৰ্মক ত্যাগ কৰি কেৱল নিৰ্গুণ নাম বস্তুৰে ভগৱন্তক উপাসনা কৰি কায় বাক্য আৰু মন সমস্তখিনি ভগৱন্তত অৰ্পণ কৰি তেওঁ যদি কেতিয়াবা ঢোলক কমেও কিবা যদি পাপ সংঘটিত কৰে, ঈশ্বৰে তেওঁক সমস্ত পাপৰ পৰাই মুক্ত কৰি দিয়ে। সেইবাবে ভগৱন্তত একান্ত চিত্তে আশ্ৰয় লৈ ভগৱন্তৰ শ্ৰৱণ কীৰ্তন ভক্তিক আশ্ৰয় কৰি মন স্থিৰ কৰি বুদ্ধিক পবিত্ৰ কৰি চিত্তক ভগৱন্তৰ চৰণত সমৰ্পণ কৰি কলিৰ পজাই দেৱতুল্য ভকতিৰ যোগেদি ভগৱন্ত মাধৱক একান্ত চিত্তে সুদৃঢ়ভাৱে ভক্তি কৰি ভগৱন্তৰ কৃপাৰ প্ৰসাদ লাভ কৰিব পাৰে। এ তথাপি নলাগে আৰ তাৰ পায় চিত্ত এ শুনি উকনিমি তুমি স্থির করিচিত এরিলে কজি তোমান দেবত ভকতি একে মাধবক মাত্র ভজে দৃহমতি তাহার পাতক যদি সিজে প্রমাদ হে নাশ হুয়ে শিউ ঈশ্বৰৰ প্ৰসাদ অ হৃদয়ত থাকি হৰি মকত বচল এ দূৰ কৰা ভিতৰতে কপাপমল নকৰিবা ভয় পৰ লোকত যমক অ কি কৰিবে যমজাৰ ঈশ্বৰৰ ৰক্ষক হেনবা বুলিবা ঈশ্বৰৰ আজ্ঞা বেদ এ তাহাক লংঘিলে মাধৱৰ হৈবে খেদ আজ্ঞা ভংগ হইবে হেন এৰাও সন্তোষ অ প্ৰিয়তম জনৰ ন ধৰে হৰি দুষ এ হেন বা বুলিবা পাপ ক্ষয়ৰ নিমিত অ নভজিলে তাৰ পাপ হৰিব কিমত হৃদয়তে আশা হৰি ভকতৰ গতি পাপ সংহাৰক তাৰ স্বভাৱে শকতি। হে নাথাকে আন্ধাৰ জৈত সূৰ্যৰ প্ৰকাশ এ বনিত পৰিলে যে নতৃণ হুৱে না। হে নিমি ৰজা, ভগৱন্তৰ ভকতিৰ পৰম পবিত্ৰতা একান্ত চিত্তে ভগৱন্তক কায় বাক্যৰ মন অৰ্পণ কৰি চিত্তৰ পবিত্ৰতাৰে ভগৱন্তৰ চৰণ উপাসনা কৰি কলিৰ পজাই ভগৱন্ত কৃষ্ণক একান্ত চিত্তে শ্ৰৱণ কীৰ্তন ভক্তিৰে উপাসনা কৰিলে বেদৰ যত যিমান নিয়ম আছে সমস্ত নিয়মক অৱজ্ঞা কৰা যদি কোনোবাই কয়ো তেতিয়াহ'লে
যজ্ঞ পুৰুষে সেইজন নিৰ্গুণ সাধকক সমস্ত দোষৰ পৰাই মৰিহণ কৰি দিয়ে, কিয়নো ভগৱন্ত হৰিৰ অতি প্ৰিয় হ'ল তেওঁৰ নাম। এই নাম বস্তুকে আশ্ৰয় কৰি নিৰ্গুণ ভক্তিকেই কলিৰ পদাই বৰণ কৰি ভগৱন্ত হৰিৰ অতি প্ৰিয় হয়। ভকতবৎসল ভগৱানে কলিৰ ভকতৰ শ্ৰৱণ কীৰ্তন ভক্তিত সন্তুষ্ট হৈ সমস্ত পাপকেই সংহাৰ কৰি দিয়ে। যিদৰে শুকান বননিত যদি অগ্নি পৰে সমস্ত বননি ভস্মীভূত হৈ যায়, ঠিক সেইদৰে কলিৰ পদাৰ কাৰণে ভগৱন্তৰ পৰম পবিত্ৰ শ্ৰৱণ কীৰ্তন ভক্তি হ'ল অগ্নি সদৃশ, কালান্ত পাপৰ কাৰণে সংহাৰ ৰূপ। সেইবাবেই ভগৱন্তৰ ভকতিৰ আচল তত্ত্ব কলিৰ পজাই অনুভৱ কৰি ভগৱন্তৰ পৰম পবিত্ৰ গুণ যশ আৰু লীলাক শ্ৰৱণ কীৰ্তন কৰি হৃদয়তেই ভগৱন্তক বিদিত কৰি ভগৱন্তৰ সান্নিধ্য ভক্তিৰ যোগেদি অনুভৱ কৰিব পাৰে। এসি হিমতে পাতক ন চাপে সন্নিহিত এ ভৈলা মহাহৰিজাৰহিয়াত বিন্দিত। কলিৰ পজাই ভগৱন্তত একান্ত চিত্তে শৰণ লৈ ভগৱন্তৰ পবিত্ৰ নামগুণ কীৰ্তন কৰি ভগৱন্তজনক হৃদয়তে সাক্ষাৎ কৰাৰ আনন্দ অনুভৱ কৰিব পাৰে। হৰিৰ সান্নিধ্য হৃদয়ত যেতিয়া অনুভৱ হৈ যায় তেতিয়া এই জগতত থকা মায়াৰ বন্ধনৰূপী কোনো পাপেই সেই ভকতক আৰু স্পৰ্শ কৰিব নোৱাৰে। গতিকে সেই নিমি ৰজা কলি যুগত ব্ৰহ্মা হৰ আদিও নৰৰূপেৰে জন্ম লৈ ভগৱন্তৰ শ্ৰৱণ কীৰ্তন ভক্তিৰ যোগেদি ঈশ্বৰ উপাসনাৰ এক সুবিধা যেন বাঞ্ছা কৰে কৃষ্ণ। হে ভকত ৰহিতকাৰী কলি মহাগুণী এ শুনিলা নিপতি গুণ কলিৰ আপুনি। হে নিমি ৰজা, এই মহান ভাগ্য কেৱল কলিৰ পজাৰ, এইবাবেই কলিৰূপী কাল হ'ল পজাৰ কাৰণে অতি শ্ৰেষ্ঠ উপহাৰ স্বৰূপ। কলিৰূপী কালে সেই যুগৰ পদাক কৃপা কৰি কেৱল কীৰ্তন শ্ৰৱণ ভক্তিৰ যোগেদি সত্য যুগৰ ধ্যানক তেতা যুগৰ যজ্ঞক আৰু তাপৰ যুগৰ পূজাক অতিক্ৰম কৰি নিৰ্গুণ নাম বস্তুৰ শ্ৰৱণ কীৰ্তন ভক্তিৰেই ভগৱন্তৰ সান্নিধ্য লাভ কৰাৰ কৃপা কলিৰূপী কালে কেৱল কলিৰ পজাকেই কৰিছে। এইবুলি নিমি ৰজাক কৰ ভাজন সিদ্ধাই ভগৱন্তৰ পবিত্ৰ উপাসনাৰ কলিযুগৰ নিয়ম আৰু বিধি বিধান বিকট কৰিছে। হে যতে কপচিলা মানে কহিল একান্ত অ দিলো নব ভাই নব প্ৰশ্নৰ সিদ্ধান্ত হে ধৰা ভাগৱত ধৰ্ম সুদিহ বিশ্বাসে এ তৰি বা সংসাৰতে আত্মীয়াসে এ ধন জন বিভৱতিলেকে হৈ বচন হে মায়াময় বিষয়ৰতে জীৱ যতন। হে নিমি ৰজা, আমি নৱজন সিদ্ধই তোমাৰ নটা প্ৰশ্নৰ উত্তৰ দান কৰি ভগৱন্তৰ পৰম পবিত্ৰ অত্যান্তিক সুখৰ আনন্দ তোমাক দান কৰিলোঁ। তুমি এই প্ৰশ্ন কৰিছিলা অত্যান্তিক সুখ কি, ধৰ্ম কি, ভগৱন্তৰ কৰ্ম কি, ভগৱন্তৰ ভকতৰ মহান লক্ষণ কি, ভগৱন্তৰ মায়া কি, ভগৱন্তৰ মায়াতৰণৰ উপায় কি, ভগৱন্তৰ পবিত্ৰ ভক্তিৰ এই গভীৰ ৰহস্য তত্ত্ব তুমি আমাক সুধিলা আৰু আমি তোমাক কলিৰ যুগৰ পজায়ুনো কিদৰে ভগৱন্তৰ সান্নিধ্য লাভ কৰি কলি যুগেই যে শ্ৰেষ্ঠ যুগ এই যুগৰ মহত্ব কেনেদৰে অনুভৱ কৰিব পাৰিব আমি তোমাক সমস্তখিনি বিৱৰি বিকট কৰিলোঁ। ভগৱন্তৰ ভক্তিৰ গভীৰ ৰহস্য তত্ত্ব, ভাগৱত স্বৰূপ ভগৱন্তৰ বাংময় মূৰ্তিৰ একাদশ স্কন্ধৰূপী ভগৱন্তৰ মহাভাগ্যৰূপী কপালত ধাৰণ কৰা ভক্তিৰ এই গভীৰ ৰহস্য কৰভাজন সিদ্ধই সমাপ্ত কৰিলে ভগৱন্তৰ উপাসনাৰ পৰম পবিত্ৰ বিধি নীতি নিয়ম চাৰিযুগৰ তত্ত্ব আমাৰ সমস্তৰে মাজত বিকট কৰি ভগৱন্তৰ ভক্তিৰ গভীৰ ৰহস্য তত্ত্ব
সত্য, কলির পদার কারণে ভগবন্তর শ্রবণ কীর্তন ভক্তির মহিমা সমাপ্তির বিদিত করে আমাক যেন জনালে যে বৈকুণ্ঠর কল্পতরু ভাগবত শাস্ত্রর এই ভক্তির সান্নিধ্য কলির যুগত জন্মলৈ যে লাভ করিব পারিছে সেইজনে ভগবন্ত ঈশ্বরের সান্নিধ্য জীবন্ত কালতেই যেন লাভ করিব পারে। ভগবন্তর কৃপার প্রসাদ কলির পদার প্রতি অতি পরম কৃপা, পরম সৌভাগ্য। ভকতবৎসর ভগবানে কলির পজাক শ্রবণ কীর্তন ভক্তিতেই সন্তুষ্ট হয়ে আশীর্বাদ দান করিম বলে ভাগবতর একাদশ স্কন্ধত যেন বাক্য রেখে দিছে। হে কৃপালু বাপ বান্ধ ভাই সমস্ত, ভাগবতর একাদশ স্কন্ধর নিমি নবসিদ্ধ সংবাদর এই পরম পবিত্র তত্ত্ব কথন আমি আপনালোকক ১৮টা খণ্ডত আমি বিকত করছো। আমার যদি ইয়াত কিবা ভুল ভ্রান্তিও হয়ে গেছে আপনা সবে মরিহণ করিব। হে ধন জন বিভবতী লোকে হইব সন, হে মায়াময় বিষয়রতে জীব যতন, হে অন্তকর ভয়ত মারু নাহি সুখ, হে হেন জানি হুয়ো জানতে কৃষ্ণ কখন মুখ, দেখায়া রাজা কবির কতি বহুবিধ, এ হরি স্মরি তথাতে থাকিলা নবসিদ্ধ, এ নমো নমো মুরহি দিশর কৃষ্ণ দেব, এ দণ্ডবতে পরি কোটি কোটি করু সেব, হে তোমার পাওত প্রভু পখিয়া শরণে, এতে প্রার্থনা করু তোমার চরণে, জৈতে তৈতে হোক জন্ম মূল কর্ম গতি, তোমার চরণে মাত নসারু কমতি, ভূত দায়া ধর্মে মুকনে রূপ মাধব, এ তোমার ভিতরে মোর পরম বান্ধব, পুত্র দ্বারা বিষয়ত হোক স্নেহ সেদ, নুহি যেন সদায় তোমাত বুদ্ধি ভেদ, পূর্ব রস ভাব মূর করি উসাদ, এ তোমার চরণে মাগু এতেক প্রসাদ, পারে পাবে পরি করুময়ী কাকুতি পকতে, ও নসারি বানাথ মুক মরণ সংকটে, নজানু ভকতি রতি পনতি তোমার, ময় নাথক প্রভু করি উদ্ধার, তুমি মহাকৃপাময় জগতে বিদিত, এ মই মহাপামর পশতু গিরিহিত, এ তুমি মহাকৃপাময় জগতে বিদিত, এ মই মহাপামর পশুতু গরহিত, হে জানি যেন জুয়াই করা বান্ধব মাধব, হে বোলা রাম রাম করা পাপ পরা ভব, হরি রাম ভাগবতর একাদশ স্কন্ধর নিমি নবসিদ্ধ সংবাদর অষ্টাদশ ভাগী পাঠ আর পর্যালোচনার আমি আজি সামরণির সেবা ধরছো।
অহাভাগী পাঠ পর্যালোচনাত দুলুরী চন্দ নিমি নবসিদ্ধ সংবাদরী বহুদেৱক নারদর ভাগবত ধর্মকথন শীর্ষর পৰা পাঠ পর্যালোচনা আছে। হে কৃপালু বাপ বান্ধ ভাই সমস্ত, ভাগবতর একাদশ স্কন্ধর নিমি নবসিদ্ধ সংবাদর অহাভাগী পাঠ পর্যালোচনাতেই আমার সমাপ্ত হব। ইয়ার পাছত আমি এটি খণ্ডত নিমি নবসিদ্ধ সংবাদর সম্পূর্ণ তাত্ত্বিক বিশ্লেষণ, নটা প্রশ্নের নটা উত্তর, নবসিদ্ধইনো কেনেদরে দান করি ভগবন্তর ভক্তির রহস্য তত্ত্ব সমস্ত জনকেই কেনেকেনো বিদিত করিলে আমি এটি খণ্ডত ইয়ার সারমর্ম আকারে আপনা সবর মাজত আমি কীর্তন করি আর তার পর্যালোচনা করি আমি আগবহাবলৈ যত্ন করি। আমি ভাগবতর একাদশ স্কন্ধর নিমি নবসিদ্ধ সংবাদর আর দুটা বা তিনটা খণ্ডতেই আমি সমাপ্তির সেবা ধরিম। ইয়ার পাছত আমি ভাগবতর পাঠ পর্যালোচনা, ভাগবতর পুরঞ্জন উপাখ্যানের যে তাত্ত্বিক বিশ্লেষণ, এই বিশ্লেষণ ভাগে আমাক বহুত বৈষ্ণবে ফোন যোগে আগবহাবলে আমাক কই আহিছে। আমি তেরাসবর আজ্ঞাত পালন করি আমি নিমি নবসিদ্ধ সংবাদর সমাপ্তির পাছত ভাগবতর পুরঞ্জন উপাখ্যানের পাঠ আর পর্যালোচনা আপনা সবর মাজত তার তত্ত্বগতভাবে বিশ্লেষণ আগবহাবলে আমি যত্ন করিম। অ হরি অ রাম, জয় গুরু শঙ্কর মাধব।